অসমৰ সামগ্ৰিক বান পৰিস্থিতি অপৰিৱৰ্তিত 28 খন জিলাৰ প্ৰায় 22 লাখ লোক ক্ষতিগ্ৰস্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ 95% অঞ্চল বানপানী কবলত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন অসমত 1000 এজন নতুনকৈ কোভিড ৰোগত আক্ৰান্ত ইয়াৰে 513 জন গুৱাহাটীৰ অসমত আৰক্ষী চাউনীত প্ৰথমখন 10খন বিচনাযুক্ত কোভিড চিকিৎসালয়ৰ উদ্বোধন দেশত কোভিড 19ত আক্ৰান্ত হৈ সুস্থ হোৱা লোকৰ সংখ্যা হৈছেগৈ 573,283 জনেই পৰ্যন্ত কোভিড 19ত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 910,174 জন হৈছেগৈ আৰু ভাৰত আৰু চীনৰ মাজত আলোচনা নমস্কাৰ সন্ধিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ময়ূৰী শৰ্মা পাঠক এতিয়া বিতং বাতৰি অসমৰ সামগ্ৰিক বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে ব্ৰহ্মপুত্ৰকে ধৰি সকলোবোৰ প্ৰধান নৈৰ পানী বাঢ়ি আছে বানৰ কবলত পৰা অঞ্চলসমূহৰ গৰাখহনীয়াই ভয়ানক ৰূপ ধাৰণ কৰাৰ লগতে কৃষি শস্যৰো ক্ষতি সাধন কৰিছে বানপানীৰ কবলত পৰা 28খন জিলাৰ প্ৰায় 22 লাখ লোক বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে ইতিমধ্যে প্ৰায় 45,000 লোকক আশ্ৰয় শিবিৰলৈ স্থানান্তৰ কৰা হৈছে আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ 95% অঞ্চল বানপানীত বুৰ গৈছে গুৱাহাটীৰ সমীপৰ চন্দ্ৰপুৰ ৰাজহচক্ৰৰ পানী খাইটিকে ধৰি বিভিন্ন অঞ্চল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলোৱাৰ বাতৰি আহিছে গুৱাহাটীৰ পৰা পবিতৰা সংৰক্ষিত বনাঞ্চল তথা মৰিগাঁৱলৈ যোৱা পথছোৱা বানপানীৰ বাবে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে মূল পথটোৰ ওপৰেৰে পানী বাগৰাৰ ফলত সেই পথটোৰে যাতায়াত ব্যাহত হৈ পৰিছে অসমৰ বান পৰিস্থিতি আজিও জটিল অৱস্থাত আছে আৰু 20খনৰো অধিক জিলা ব্ৰহ্মপুত্ৰ আৰু অন্যান্য নদীৰ বাঢ়নী পানীৰ ফলত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু ৰাজ্যৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ সৈতে আজি জোনাইৰ বান ক্ষতিগ্ৰস্ত অঞ্চল ভ্ৰমণ কৰে তেওঁ জিলা প্ৰশাসনৰ লগত জিলাখনৰ বান পৰিস্থিতি সম্পৰ্কে পৰ্যালোচনা কৰে মুখ্যমন্ত্ৰীয়ে জোনাই হায়াৰ ছেকেণ্ডেৰী স্কুলত স্থাপন কৰা বান সাহায্য শিবিৰ পৰিদৰ্শন কৰি ৰাইজৰ সমস্যাৰ বুজ লয় আৰু বানাক্ৰান্ত ৰাইজক সকলো আৱশ্যকীয় সাহায্য সামগ্ৰী প্ৰদান কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে এইটো অত্যন্ত দুৰ্ভাগ্যজনক আমাৰ সকলোৰে বাবে কিন্তু তথাপিও আমি এই সমস্যাৰ সৈতেও যুঁজ দিব লাগিব আৰু চৰকাৰৰ তৰফৰ পৰা আমি যৎপূৰ্ণাস্তি এই ক্ষেত্ৰত চেষ্টা চলাইছোঁ যাতে ক্ষতিগ্ৰস্ত ৰাইজ সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ থাকে তাৰ বাবে চৰকাৰৰ তৰফৰ পৰা খাদ্য সামগ্ৰীৰ লগতে পশু খাদ্য আৰু চিকিৎসা ব্যৱস্থাও কৰা হৈছে আশ্ৰয় শিবিৰবিলাকত জনসাধাৰণে যাতে সকলো ধৰণৰ সুবিধা পাব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰখা হৈছে আৰু যি খাদ্যবস্তু যোগান ধৰা হৈছে ই উন্নত মানদণ্ডৰ খাদ্যবস্তু যাতে হয় ইয়াৰ বাবে চৰকাৰৰ প্ৰতিগৰাকী জিলা প্ৰশাসনৰ দায়িত্বশীল বিষয়া কৰ্মচাৰীক নিৰ্দেশ দিয়া হৈছে ইয়াৰ আগেয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ দিনজয়স্থিত দিনজয় হাজাৰী মল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি শিবিৰত থকা লোকসকলৰ সৈতে তেওঁলোকে পাই থকা সা সুবিধাৰ বুজ লয় সেই শিবিৰত ব্ৰহ্মপুত্ৰৰ বানত ক্ষতিগ্ৰস্ত দধিয়া চাৰিখুটি গাঁৱৰ 77টা পৰিয়ালে আশ্ৰয় গ্ৰহণ কৰি আছে মুখ্যমন্ত্ৰীয়ে লগতে বিন্ধাকতা কলাগুৰু বিষ্ণুৰাভা অডিটৰিয়াম আৰু বিন্ধাকতা হাইস্কুলত স্থাপন কৰা আশ্ৰয় শিবিৰ দুটাও পৰিদৰ্শন কৰে আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে দিনজান চাহ বাগিচাৰ পৰা বালিজনালৈকে বৃহত্তৰ অঞ্চলটো গৰাখহনীয়াৰ কবলত পৰিছে এই খহনীয়াৰ স্থায়ী সমাধানৰ বাবে অসম চৰকাৰৰ জলসম্পদ বিভাগে 17 কোটি টকা ব্যয়সাপেক্ষ প্ৰকল্প এটাৰ কাম চলাই আছে ইয়াৰ স্থায়ী সুৰক্ষাৰ বাবে 24 কোটি টকা ব্যয়সাপেক্ষ আন এটা প্ৰকল্প ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে বিবেচনা কৰি আছে বুলি মুখ্যমন্ত্ৰীয়ে লগতে কয় এই পৰিদৰ্শনৰ সময়ত মুখ্যমন্ত্ৰীৰ লগত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত বিধায়ক ঋতুপৰ্ণ বৰুৱা ডিব্ৰুগড় জিলাৰ উপায়ুক্তৰ উপৰিও বিভিন্ন বিভাগৰ বিষয়াসকল উপস্থিত আছিল অসমত বানৰ সংহাৰী ৰূপ এতিয়াও শাম কটা নাই চুবুৰীয়া পাৰ্বত্য অঞ্চলসমূহত নেৰা নেপেৰা বৰষুণৰ লগতে ভূটানৰ নদী বান্ধৰ পৰা পানী এৰি দিয়াৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিছে ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতি সন্দৰ্ভত আমাৰ সংবাদদাতা দুইনাই যুগুতোৱা এই প্ৰতিবেদন চাওঁ আহক ৰাজ্যখনত যি শেহতীয়া বান পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে যোৱা 24 ঘণ্টাত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলস্তৰ বিপদসীমাৰ ওপৰেদি বোৱাৰ
ফলত 27খন জিলা এতিয়া বানৰ কবলত আছে 1 লাখতকৈ অধিক কৃষি ভূমি বিনষ্ট হৈছে আৰু আমি যদি জি বান সাহায্য বা উদ্ধাৰ অভিযানৰ কথা কওঁ সেই উদ্ধাৰ অভিযান অব্যাহত আছে এনডিআরএফ এসডিআরএফ আৰু জি স্থানীয় লোকসকলে যোৱা 24 ঘণ্টাৰ ভিতৰত 19500তকৈ অধিক লোকক ইভ্যাকুয়েট কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকক নিৰাপদ ঠাইলৈ স্থানান্তৰ কৰিছে বৰ্তমানলৈকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি জীৱ জন্তু সেইসমূহৰ ভিতৰত 47টা অৰ্থাৎ 47টা জীৱ জন্তু মৃত্যু মুখত পৰিছে বানৰ বাবে ঠিক তেনেধৰণে কিন্তু 70টা জীৱ জন্তুক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু যোৱা 24 ঘণ্টাত 6জনকৈ ব্যক্তি এই বানত মৃত্যু ঘটাৰ পিছত এতিয়া টোটেল যি মৃত্যুৰ হাৰ মৃত্যুৰ সংখ্যা সেয়া হ'ল গৈ 50 আৰু আমি যদি কাজিৰঙাৰ লগতে ওৰাং আৰু পবিতৰা অভয়াৰণ্যৰ কথা কওঁ প্ৰায়বোৰ ঠাই বা প্ৰায়বোৰ অঞ্চলতে পানীৰে বুৰ খাইছে বা ডুব খাইছে সমগ্ৰ যদি আমি বানৰ পৰিস্থিতিৰ বিষয়ে কওঁ যথেষ্ট জটিল আৰু অহা যি 2-3 দিনত যি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যি অনুমান কৰিছে যে থাণ্ডাৰষ্টৰ্ম বা গাজনি ঢেৰেকনিৰ লগতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে যদি এনেধৰণেই যদি বৰষুণ বা বৃষ্টিপাত হৈ থাকে তেতিয়াহ'লে হয়তো পৰিস্থিতি আৰু জটিল হোৱাৰ সম্ভাৱনা থাকে মই দুইনা ডিডি অসম ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো সমান্তৰালকৈ জলস্তৰ বৃদ্ধি পাবলৈ ধৰিছে সোমবাৰ পৰ্যন্ত জলমগ্ন হোৱা বন শিবিৰৰ সংখ্যা 166টালৈ বৃদ্ধি পাইছে উদ্যানখনৰ 80% বনাঞ্চল জলমগ্ন হোৱাৰ বাবে একাংশ বন্যপ্ৰাণী নিৰাপদ আশ্ৰয়ৰ বাবে কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলাৰ লগতে একাংশই হাইলেণ্ডসমূহৰ উপৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় লৈছে উদ্যানখনৰ বন্যপ্ৰাণীৰ নিৰাপত্তাৰ বাবে কলিয়াবৰ আৰু বোকাখাট মহকুমা প্ৰশাসনে দাঁতিকাষৰীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 144 ধাৰা জাৰি কৰাৰ লগতে উদ্যান কৰ্তৃপক্ষে বেৰিকেড বহুৱাই নিশাৰ ভাগত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণৰ বাবে টাইম কাৰ্ডৰ ব্যৱস্থা কৰিছে অসমৰ সামগ্ৰিক বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে ইতিমধ্যে দৰং জিলাৰ বান পৰিস্থিতিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে জিলাখনৰ 4টা ৰাজহচক্ৰৰ 145খন গাঁও বানৰ কবলত পৰাৰ লগতে মঙলদৈ ৰাজহচক্ৰৰ 52খন গাঁও বানৰ কবলত পৰিছে অসম চৰকাৰৰ মন্ত্ৰী ভৱেশ কলিতাই মঙলদৈ ৰাজহচক্ৰৰ অন্তৰ্গত জনাৰাম চৌকাৰ শাকতোলা নদীৰ ভঙা মথাউৰি পৰিদৰ্শন কৰে আৰু বান পৰিস্থিতিৰ বুজ লোৱাৰ উপৰিও জিলা প্ৰশাসনৰ সৈতে সাহায্য আৰু উদ্ধাৰ অভিযানৰ বুজ লয় জিলাখনত 10টা আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে আনহাতে মঙলদৈ 200খন বিচনাযুক্ত অসামৰিক চিকিৎসালয়ৰ চৌহদ বানৰ পানীত বুৰ গৈছে বিশেষকৈ চৌহদৰ 100খন বিচনাযুক্ত শিশু আৰু প্ৰসূতি বিভাগ পানীৰ তলত থকা বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে অসমত কোভিড-19ৰ সংক্ৰমণ এতিয়াও অব্যাহত আছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইটযোগে জনোৱা মতে আজি 1001জন নতুনকৈ কোভিড ৰোগত আক্ৰান্ত হৈছে আৰু ইয়াৰে 513জন হৈছে গুৱাহাটীৰ অসমত মুঠ কোভিড সংক্ৰমিত ৰোগীৰ সংখ্যা হৈছে 17,807গৰাকী ইয়াৰে সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 6,348জন ইতিমধ্যে 11,416জন কোভিড আক্ৰান্ত ৰোগী আৰোগ্য লাভ কৰিছে এতিয়ালৈকে মৃত্যুৰ সংখ্যা হৈছে 40জন ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল প্ৰদেশত আক্ৰান্তৰ সংখ্যা হৈছে 387জন মণিপুৰত 1,626জন মেঘালয়ত 318জন মিজোৰামত 233জন নাগালেণ্ডত 845জন ছিক্কিমত 192জন আৰু ত্ৰিপুৰাত 2,080জন লোক এই ৰোগত আক্ৰান্ত হৈছে আনহাতে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ পাছত নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰতো কোভিড-19ৰ আতংকই দেখা দিছে নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰৰ এগৰাকী মহিলা কয়দী কোভিড পজিটিভ হিচাপে চিনাক্ত হোৱাৰ পাছত কাৰাগাৰখনৰ চিকিৎসক এজনো এই ৰোগত আক্ৰান্ত হৈছে 61বছৰীয়া চিকিৎসকগৰাকী চিকিৎসাজনিত কাৰণত কয়দীগৰাকীৰ সংস্পৰ্শলৈ আহিছিল ইয়াৰ ফলত নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰতো কৰোণা সংক্ৰমণৰ আশংকা প্ৰবল হৈ পৰাৰ সম্ভাৱনাই দেখা দিছে সমগ্ৰ দেশৰ লগতে অসমতো কোভিড-19ৰ সংক্ৰমণে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইয়াৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে বিভিন্ন কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে যদিও এই সংক্ৰমণ নিয়ন্ত্ৰণলৈ আনিব পৰা নাই এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত কমল বৰাই তেওঁৰ প্ৰতিবেদনত কি জনাইছে চাওঁ আহক সোমবাৰে নিশালৈকে অসমত চিনাক্ত হ'ল নতুনকৈ 1001গৰাকী কোভিড সংক্ৰমিত লোক আৰু বৰ্তমানলৈকে
এই সংখ্যা হৈছে একেটা দিনতে চিনাক্ত হোৱা দ্বিতীয় সৰ্বাধিক সংখ্যা আৰু ইয়াৰে কিন্তু 513 গৰাকী লোকেই গুৱাহাটী মহানগৰী আৰু এই সংখ্যাই পুনৰবাৰ প্ৰমাণ কৰিলে যে গুৱাহাটী মহানগৰীৰ পৰিস্থিতি এতিয়াও কিন্তু অপৰিৱৰ্তিত অৱস্থাত আছে গতিকে ইয়াত যিসকল লোকে বসবাস কৰি আছে তেওঁলোকে এতিয়াও অধিক সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজনীয়তা আছে আমি যদি সামগ্ৰিক পৰিস্থিতিলৈ মন কৰোঁ কোভিড আক্রান্ত হয়ে পুনের চারিগী লোকে সোমবারে প্রাণ হেরালে যার ফলত অসমত মুঠ মৃতকর সংখ্যা কোভিড আক্রান্ত মৃতকর সংখ্যা 40 জনলৈ বৃদ্ধি পালে নিশ্চয়কৈ এই অসমবাসীর বাবে এক দুঃখ হব গতিকে এনে এক জটিল সন্ধিখনত এই পরিস্থিতির সঙ্গে মোকাবিলা করার ক্ষেত্রে অসম সরকারে নিজের যথাসম্ভব চেষ্টা অব্যাহত রাখা আমি দেখবলে পাইছো নিত্য নতুন চিকিৎসা কেন্দ্র হসপিটাল এই কোভিড 19 রোগ নিরাময়ের ক্ষেত্রে স্থাপন করে থাকা আমি দেখবলে পাইছো আর বিশেষকৈ দুটা প্রধান উদ্দেশ্য আগত রাখি রাজ্যের স্বাস্থ্য বিভাগে নিজের দায়িত্ব পালন করে আছে বিশেষ গুৱাহাটী মহানগৰীত কোভিড 19 সম্বন্ধীয় যি পৰীক্ষা পৰীক্ষাৰ হাৰ বৃদ্ধি কৰি কম সময়ৰ ভিতৰত যথাসম্ভৱ লোকক চিনাক্ত কৰি তেওঁলোকক আইচলেট কৰি ইয়াৰ যি সংক্ৰমণ ৰোধ কৰাৰ ক্ষেত্ৰত এক চেষ্টা কৰি থকা আমি পৰিলক্ষিত হৈছে তাৰোপৰি এই পৰীক্ষাৰ আন এক উদ্দেশ্য হৈছে যাতে কোন এই রোগে কোনো রোগীর দেহত যাতে জটিল রূপ ধারণ করার পূর্বে তেখেতলোকক চিকিৎসা প্রদান করিব পৰা যায় আৰু তেওঁলোকক মৃত্যুমুখত পৰাৰ পৰা রক্ষা করিব পৰা যায় গতিকে এই দুটা বিশেষ উদ্দেশ্য আগত রাখি বর্তমান রাজ্য সরকারে নিজের চেষ্টা অব্যাহত রাখিছে কিন্তু এই চেষ্টার ক্ষেত্রে রাজ্য সরকারের তরফের গুৱাহাটীবাসী রাইজকো এক অনুগ্রহ করে থাকা হয়েছে প্রতিটি মুহূর্তে যাতে অধিক সাবধানতা অবলম্বন করে সোশ্যাল ডিস্টেন্স মেইনটেইন করা আর রাজ্য সরকারের প্রতিটি পদক্ষেপের সঙ্গে সহযোগিতা আগবায় এই যুদ্ধ জয়ী হওয়ার দিকত যাতে রাজ্য সরকারের সহায় মই কমল বৰা কেমেৰামেন ওৱাৰীৰ সৈতে গুৱাহাটীৰ পৰা দিদি অসমৰ বাবে নগাঁও আৰু মৰিগাঁও জিলাৰ সীমান্তৱৰ্তী বৰমণিপুৰস্থিত ষষ্ঠদশ অসম আৰক্ষী বাহিনীৰ চাউনীৰ ভিতৰত নৱনিৰ্মিত 10খন বিচনাযুক্ত কোভিড 19 চিকিৎসালয় আজি মুকলি কৰে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই চিকিৎসালয়খন মুকলি কৰি কেম্পৰ মুকলি মঞ্চত জোৱানসকলৰ লগত সঞ্চালক প্ৰধানগৰাকীয়ে এখন সভাত অংশগ্ৰহণ কৰি ভয়াৱহ কোভিড 19ৰ বিষয়ে সজাগতা আৰু সাৱধানতা সম্পৰ্কে বক্তৃতা দিয়ে এই অনুষ্ঠানতে তেওঁ কোভিড চিকিৎসালয়খনলৈ নিজাববীয়াকৈ 75,000 টকা আৰক্ষী বাহিনীৰ অধিনায়কৰ হাতত অৰ্পণ কৰে এই কোভিড 19 চিকিৎসালয়খন ষষ্ঠদশ অসম আৰক্ষী বাহিনীর অধিনায়ক অর্ণব ডেকার উদ্যোগত নির্মাণ করা হয় অনুষ্ঠানত অসমারক্ষীর উপমহাপরিদর্শক ব্রজেনজিৎ সিনহা মরিগাঁও জেলার উপায়ুক্ত ঋতুরাজ বরা নগাঁও জেলার আরক্ষী অধীক্ষক অভিজিৎ গৌরব আর মরিগাঁও জেলার আরক্ষী অধীক্ষক নন্দ সিং বরকলা আর চিকিৎসক উপস্থিত থাকে দেশত কোভিড 19ত আক্রান্ত হয়ে সুস্থ হওয়া লোকের সংখ্যা হয়েছে গিয়ে 573,283 জন এই পর্যন্ত কোভিড 19ত আক্রান্ত হওয়া লোকের সংখ্যা 910,174 জন হয়েছে গিয়ে সমগ্র দেশতে এতালেক মৃত্যুর সংখ্যা হয়েছে গিয়ে 23,779 গী মহারাষ্ট্রত এতালেক আক্রান্ত লোকের সংখ্যায় 260,000 অতিক্রম করেছে আর 10,482 জন লোকের মৃত্যু হয়েছে দিল্লিত 113,740 জন লোক আক্রান্ত হওয়ার বিপরীতে 3,411 জন লোকের মৃত্যু হয়েছে তামিলনাডুত আক্রান্তর সংখ্যা হয়েছে গিয়ে 1,42,798 জন আর মৃত্যুর সংখ্যা হয়েছে 2,030 জন গুজরাটত আক্রান্তর সংখ্যা হয়েছে 42,722 আর মৃত্যুর সংখ্যা হয়েছে 2,055 জন সমগ্র বিশ্বতে কোভিড 19 মহামারীর সংক্রমণ অব্যাহত আছে আর এতালেক 1,32,59,250 গী লোক আক্রান্ত হয়েছে এই রোগত আক্রান্ত হয়ে আরোগ্য লাভ করা লোকের সংখ্যা হয়েছে 770,26,310 গী আর বর্তমানলকে 576,015 গী লোকের মৃত্যু হয়েছে আমেরিকাত সর্বাধিক 34,79,573 গী লোক আক্রান্ত হওয়ার বিপরীতে 138,247 গী লোকের মৃত্যু হয়েছে ব্রাজিলত এই রোগত 18,87,959 গী আক্রান্ত হয়েছে আর 72,000ও অধিক লোক মৃত্যুমুখ রাশিয়ার পরীক্ষাগারত কোভিড 19ৰ প্রতিষেধকর সফল পরীক্ষণৰ বাতৰি প্রকাশ পোৱাৰ পিছতে আজি পাটনার AIIMSতো কোভিড 19ৰ প্রতিষেধক মানব শরীরত পরীক্ষা আৰম্ভ কৰাৰ বাতৰি আহিছে জানিব পৰা মতে 10 জন লোকৰ শরীরত এই ভাইৰাছৰ প্রতিষেধক পরীক্ষাৰ বাবে প্ৰয়োগ কৰা হৈছে এই 10 গৰাকী লোকে এই পরীক্ষাৰ বাবে স্বেচ্ছায় আগবাঢ়ি আহিছে বুলি চিকিৎসালয়ৰ সূত্ৰত প্রকাশ পাইছে এওঁলোকৰ শরীরত প্রথমটো প্রয়োগৰ 14 দিনৰ পিছত দ্বিতীয়টো পরীক্ষাৰ বাবে এই প্রতিষেধক প্ৰয়োগ কৰা হ'ব পুনৰ ৰাষ্ট্ৰীয় ভাইৰোলজি প্ৰতিষ্ঠান আৰু হায়দৰাবাদৰ বায়'টেক ইণ্টাৰনেচনেল লিমিটেড আৰু AIIMS পাটনাৰ যুটীয়া সহযোগত এই প্রতিষেধক প্রস্তুত কৰা হৈছে ইয়াৰ উপৰিও বিশ্বৰ বিভিন্ন দেশত কৰোনা প্রতিষেধকৰ বাবে গৱেষণা চলি আছে ইয়াৰে ভিতৰত ব্ৰিটেইনৰ অক্সফোর্ড বিশ্ববিদ্যালয় অন্যতম আজি পূব লাডাখৰ সুশুল সীমান্তত ভাৰত আৰু চীনৰ মাজত কমাণ্ডাৰ পৰ্যায়ৰ আলোচনা আৰম্ভ হৈছে দুয়োখন দেশৰ মাজত এয়া চতুৰ্থ পৰ্যায়ৰ আলোচনা প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ ওচৰত সংঘৰ্ষিত অঞ্চলৰ দুয়োখন দেশৰ সৈন্য অপসাৰণৰ এতিয়া দ্বিতীয় পৰ্যায় বুলি সৈন্য বাহিনীৰ সূত্ৰত প্ৰকাশ
সন্ধিয়ার বাতৰি মানে পৰৱৰ্তী বাতৰি সংবাদ লোহিত প্ৰচাৰ কৰা হ'ব নিশা 8:30 বজাত। নমস্কাৰ।